প্ৰিয় দৰ্শক পেডাগজিৰ লগত জড়িত কেইটামান প্ৰশ্ন এই ভিডিঅ'টিত ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হ'ল which of the following best describes the cognitive apprenticeship model in education তলৰ কোনটো উক্তিয়ে cognitive apprenticeship model যিটো পেডাগজিত ব্যৱহাৰ কৰা হয় হেতুক খুব ভালকৈ বৰ্ণনা কৰিছে A traditional lecture-based teaching method, learning through observation and imitation of a master with increasing responsibility over time, an online self-paced learning approach, and emphasis on rote memorization of facts. শুদ্ধ উত্তৰ learning through observation and imitation of a master with increasing responsibility over time. তাৰ মানে নিজে চাই চিতি শিকা আৰু বেলেগক কপি কৰি বা বেলেগৰ দৰে চাই মানে কৰিবলৈ চেষ্টা কৰা বা শিক্ষকৰ পৰাই ইমিটেশ্যন কৰা আৰু তাৰ পিছত লাহে লাহে নিজৰ দায়িত্বটো বঢ়াই যোৱা হেয়াই হ'ব আমাৰ প্ৰশ্নৰ উত্তৰ যে কগনিটিভ এপ্ৰেণ্টিছশ্বিপ মডেল ইন এডুকেশ্যনটো কি হয় নেক্সট প্ৰশ্নলৈ যাওঁ ইন দ্য কণ্টেক্স অফ মেটা কগনিশ্যন which process is considered crucial for effective learning মেটাকগনিশ্যনৰ প্ৰসংগত তলৰ কোনটো প্ৰক্ৰিয়া খুব গুৰুত্বপূৰ্ণ হয় যাতে ফলপ্ৰসূ লাৰ্ণিংটো হয় A. Memorizing facts without application B. Reflecting on one's own thinking and learning processes C. Following a fixed learning path D. Relying solely on teacher feedback শুদ্ধ উত্তৰ হ'ব Reflecting on one's own thinking and learning process তাৰ মানে নিজৰ যেটো thinking process learning process তাকে মানে ৰিফ্লেক্ট কৰা তাক লৈ মানে চিন্তা চৰ্চা কৰা তাক এনালাইজ কৰা তাক এক্সামিন কৰা তাক মানে কেনেদৰে ইয়াক ঠিক কৰিব পৰা যায় বা কি ক'বাত খেলিমেলি হৈ আছে তাক ঠিক কৰা তাকে ক'ব মেটা কগনিশ্যন তেতিয়াহে ইফেক্টিভ লাৰ্ণিং হ'ব নেক্সট The SAMR model in educational technology stand for what? SAMR model educational technology ব্যৱহাৰ কৰা হয় ইয়াৰ ফুল ফৰ্মটো কি A. Simulation, adaptation, modification, replacement B. Substitution, augmentation, modification, redefinition C. Simplification, amplification, mediation, replication D. Synchronization, application, measurement, reflection শুদ্ধ উত্তৰ SAMR Substitution, augmentation, modification, redefinition Next প্ৰশ্ন Which emerging educational approach focuses on using neurodiversity as a strength rather than viewing neurological differences as deficits তলৰ কোনটো এডুকেশ্যনেল এপ্ৰ'চটো বিশেষকৈ ফ'কাছ কৰে নিউৰ'ডাইভাৰ্চিটিত মানে আমাৰ মানে নিউৰো মানে গম পাইছে ব্ৰেইনৰ লগত জড়িত সকলোৰ ব্ৰেইন বেলেগ বেলেগ সেইকাৰণে কৈছে নিউৰ'ডাইভাৰ্চিটিটো হৈছে এটা ষ্ট্ৰেংথ এইটো এটা শক্তি এইটো সবৰ চিন্তা শক্তি বেলেগ সবৰ মগজু বেলেগ কাৰোবাৰ কম কাৰোবাৰ বেছি সেইবোৰ কোৱাতকৈ কোনটো এডুকেশ্যনেল এপ্ৰ'চে নিউৰ'ডাইভাৰ্চিটিক মানে এটা শক্তি হিচাপে ধৰে Standardized education, differentiated instruction, inclusive pedagogy, strength-based education. শুদ্ধ উত্তৰ strength-based education. আৰু কিছুমান এডভান্স কনচেপ্টৰ কথা ইয়াত কৈছে যেনে brain-based learning. brain-based learningত নিউৰ'চায়েন্সটো ব্যৱহাৰ কৰা হয় যাতে টিচিং ষ্ট্ৰেটেজিটো লাৰ্ণিং প্ৰচেছৰ লগত মিল খায় আৰু ব্ৰেইনক ইয়াক বেছি এম্ফেচাইজ কৰা হয় তাৰপিছতে হিউটাগজি ইয়াৰ বিষয়ে ডিছকাছ কৰিছিলোঁ হিউটাগজি হৈছে নিজে নিৰ্ধাৰণ কৰি লাৰ্ণিং কৰা য'ত কোনো ধৰণৰ তেওঁলোকক কোনেও বাধা নিদিয়ে বা কোনো ধৰণৰ চৰ্ত নেৰাখে তাক ক'ব হিউটাগজি ইউনিভাৰ্চেল ডিজাইন ফৰ লাৰ্ণিং UDL এয়া হৈছে এডুকেশ্যনেল ফ্ৰেমৱৰ্ক য'ত এংগেজমেণ্ট ৰিপ্ৰেজেণ্টেশ্যন এক্সপ্ৰেছনৰ দ্বাৰা বিভিন্ন ধৰণৰ মানে শিক্ষা
লাভ কৰিবলৈ চেষ্টা কৰে ইউনিভাৰ্চেল ডিজাইন ফৰ লাৰ্ণিং নেক্সট কগনিটিভ ল'ড থিয়ৰী এইটোতো গম পাইছেই আননেচেচাৰী বিভিন্ন ধৰণৰ ব্ৰেইনৰ লগত জড়িত ল'ড যাতে কমায় আৰু মানুহৰ যিটো ৱৰ্কিং মেমৰি সেইটো ফলপ্ৰসূ হয় তাৰ কাৰণে কৰে SAMR মডেল এয়া হৈছে টেকন'লজিক যাতে শিক্ষা ব্যৱস্থাত বা শিক্ষাত ভালকৈ ব্যৱহাৰ কৰিব পাৰে আৰু লাৰ্ণিং এক্সপিৰিয়েঞ্চটো বাঢ়ে তাৰ কাৰণে ইউজ কৰা হয় এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ The concept of deschooling society introduced by Ivan Illich advocates for what? Deschooling society বুলি এটা কনচেপ্ট আছে সেই কনচেপ্টটো ইভান ইলিচে আনিছিল তেওঁ ইয়াত কি কথাক গুৰুত্ব দিছে Increase standardization of education, formal schooling as the sole source of learning, an alternative education system that emphasizes learning beyond formal institutions, more rigid classroom structures. শুদ্ধ উত্তৰ an alternative education system that emphasizes learning beyond formal institution তাৰ মানে এনেকুৱা এটা পৃথক বা বিপৰীত শিক্ষা ব্যৱস্থা য'ত লাৰ্ণিংটো শিক্ষানুষ্ঠানক বাদ দি বেলেগত বেছি গুৰুত্ব দিয়ে নেক্সট What does phenomenography focus on in educational research? Phenomenography educational researchত ক'ত ফ'কাছ কৰা হয় মানে কিহত ফ'কাছ কৰে quantitative data analysis the study of personal experiences and the variation in ways people understand phenomena the examination of teaching methods the evaluation of test scores শুদ্ধ উত্তৰ the study of personal experiences and the variation in ways people understand phenomena next in critical pedagogy the primary focus is to what critical pedagogy মূল ফ'কাছটো ক'ত হয় impose a specific cultural narrative maintain traditional educational power structures empower learners to question and challenge dominant societal norms and injustices standardize curriculum across schools শুদ্ধ উত্তৰ empower learners to question and challenge dominant societal norms and injustice তাৰ মানে লাৰ্ণাৰ সকলক এনেকুৱাকৈ শক্তিশালী কৰা যাতে তেওঁলোকে প্ৰশ্ন সুধিব পাৰে আৰু বৰ্তমান চলি থকা খুব বেছি প্ৰভুত্ব থকা যিবোৰ ছ'চাইটিৰ নিয়ম আছে বা যিবোৰ অন্যায় ছ'চাইটিত চলি আছে তাক মানে প্ৰত্যাহ্বান জনোৱা নেক্সট প্ৰশ্ন The theory of inactivism suggests that learning is inactivism বুলি এটা থিয়ৰী আছে এই থিয়ৰীয়ে লাৰ্ণিঙৰ বিষয়ে কি কয় A passive process where information is absorbed solely based on memorization of facts an active process involving interaction between the learner and their environment the transfer of knowledge from teacher to student শুদ্ধ উত্তৰ an active process involving interaction between the learner and their environment মানে ইয়াৰ কুৱেশ্যনটো আছিল যে ইনএক্টিভিজম মানে কি ইনএক্টিভিজমৰ মানে হৈছে এইটো এনেকুৱা এটা প্ৰক্ৰিয়া য'ত ইণ্টাৰেকশ্যন বহুত বেছি সোমাই থাকে লাৰ্ণাৰ আৰু তেওঁলোকৰ পৰিৱেশৰ লগত নেক্সট প্ৰশ্ন ইন দ্য কণ্টেক্সট অফ এডুকেশ্যন থ্ৰেছহোল্ড কনচেপ্টছ ৰেফাৰ টু ৱাট এডুকেশ্যনৰ কণ্টেক্সত থ্ৰেছহোল্ড কনচেপ্টে কি বুজায় Basic concepts that are easily understood, core ideas that are challenging to grasp but lead to significant transformation in understanding once mastered, facts that are memorized for testing purposes, simplified ideas that require minimal cognitive effort. Core ideas that are challenging to grasp but lead to significant transformation in understanding once mastered. Next question. What is the primary goal of transformative learning theory developed by Jack Mezirow? Jack Mezirow develop কৰা transformative learning theory মুখ্য goal-টো কি? To promote rote learning and memorization, to enhance test-taking skills, to encourage learners to critically reflect on their assumptions and beliefs, leading to a shift in perspective, to focus on vocational training exclusively. শুদ্ধ উত্তৰ to encourage learner সকলক
এনকাৰেজ কৰা যাতে টু ক্ৰিটিকেলি ৰিফ্লেক্ট অন দেয়াৰ এজাম্পশ্যন এণ্ড বিলিভছ লিডিং টু এ শ্বিফ্ট ইন পাৰ্চপেক্টিভ যাতে তেওঁলোকৰ বৰ্তমান যিটো এজাম্পশ্যন আছে তেওঁলোকৰ যিটো চিন্তাধাৰা তেওঁলোকৰ যিটো বিলিফ বিশ্বাস আস্থা সেয়া যাতে চেঞ্জ হয় আৰু এটা নতুন পাৰ্চপেক্টিভ ডেভেলপ হয় আপোনাৰ যদি পাৰ্চপেক্টিভ ছেম থাকে তেতিয়াহ'লে আপুনি গ্ৰ' নাই হোৱা আপুনি যদি ক্লাছ 5ত যিটো কথা ভাবিছিলে জীৱনক লৈ ক্লাছ 10ত আহি যদি সেইটো চেঞ্জ নাই হোৱা ক্লাছ 10ৰ পৰা যিটো আপুনি যদি কলেজত চেঞ্জ নাই হোৱা কলেজৰ পিছৰ পৰা যিটো আপোনাৰ লাইফ তাত চেঞ্জ নাই হোৱা তেতিয়াহ'লে আপুনি গ্ৰ'থ নাই হোৱা গ্ৰ'থ যদি হ'ব লাগে তাত কিন্তু এই যিটো বস্তু ট্ৰান্সফৰ্মেটিভ লাৰ্ণিং এইটো লাগিব নেক্সট which learning theory is closely associated with the zone of proximal development zone of proximal development ZPD এই থিয়ৰী কিহৰ লগত জড়িত behaviorism humanism social constructivism classical conditioning শুদ্ধ উত্তৰ social constructivism next in rhizomatic learning introduced by Deleuze and Guattari learning is viewed as what rhizomatic learning theory বুলি এটা থিয়ৰী আছে সেই থিয়ৰীত ডেলিউজ আৰু গুৱাট্ৰি তেওঁলোক দুজন গুৰুত্বপূৰ্ণ ব্যক্তি হয় সেই থিয়ৰীৰ লগত জড়িত তেওঁলোকৰ মতে লাৰ্ণিংটো কেনেকৈ তেওঁলোকে চায় এ লাইনিয়াৰ সিকুৱেঞ্চিয়েল প্ৰচেছ এ হাইৰাৰ্কিকেল ষ্ট্ৰাকচাৰ উইথ ফিক্সড পাথৱেজ এণ্ড আনপ্ৰেডিক্টেবল নন লাইনিয়াৰ প্ৰচেছ ৱেৰ নলেজ গ্ৰ'জ এণ্ড স্প্ৰেডছ লাইক এ ৰাইজম ৰুট নেটৱৰ্ক এ টপ ডাউন ডেলিভাৰী অফ ইনফৰমেশ্যন শুদ্ধ উত্তৰ এন আনপ্ৰেডিক্টেবল নন লাইনিয়াৰ প্ৰচেছ where knowledge grows and spreads like a rhizome root network মানে এনে আনপ্ৰেডিক্টেবল যাক আমি প্ৰেডিক্ট কৰিব নোৱাৰোঁ আৰু এই বহুত নন লাইনিয়াৰ মানে এটা চিধা লাইনত লাৰ্ণিং প্ৰচেছটো নহয় এইটো ৰাইজমৰ দৰে হয় ৰাইজম মানে শিপাৰ দৰে হয় শিপা যেনেকৈ এটা গছৰ এটা শিপাটোত নাথাকে বিভিন্ন ধৰণৰ শিপা থাকে য'ত ত'ত গৈ পিনে লগ খায় তেনেকুৱা কথা নেক্সট হোৱাট ডাজ এম্বডিড লাৰ্ণিং এম্ফেচাইজ ইন দ্য এডুকেশ্যনেল কণ্টেক্সট এম্বডিড লাৰ্ণিং এডুকেশ্যনেল কণ্টেক্সত কি বুজায় মেমৰাইজেশ্যন অফ এবষ্ট্ৰেক্ট থিয়ৰিজ লাৰ্ণিং থ্ৰু ফিজিকেল এণ্ড চেঞ্চৰী এক্সপেৰিয়েঞ্চেছ where the body plays a central role in cognition, focusing exclusively on visual learning tools, the reliance on textual resources only. Learning through physical and sensory experiences where the body plays a central role in cognition. Next, in theory of expansive learning, what is the main characteristic of the learning process? Expansive learning theory মতে তলৰ কোনটো মুখ্য বৈশিষ্ট্য হয় লাৰ্ণিং প্ৰক্ৰিয়াৰ acquisition of predetermined knowledge, passive absorption of information, transformation of the activity system by learners through problem solving and collaborative creation of new knowledge, emphasis on standardized testing, transformation of the activity system by learners through problem solving and collaborative creation of new knowledge. Next হৈছে আমাৰ ইয়াত কেইটামান থিয়ৰি এক্সপ্লেইন কৰা হৈছে চিম্পল ভাষাত ডি স্কুলিং ছ'চাইটি ইভান ইলিছে সৃষ্টি কৰা ইয়াত ট্ৰেডিশ্যনেল যিটো স্কুল ছিষ্টেম তাক মানে তেওঁ মানে সেইটো একচেপ্ট নাই কৰা আৰু তেওঁ তাৰ সলনি ইনফৰ্মেল কমিউনিটি বেছড লাৰ্ণিং হ'ব লাগে বুলি কয় ফেন'মেন'গ্ৰাফিত বিভিন্ন ধৰণৰ পাৰ্চপেক্টিভ বিভিন্ন ধৰণৰ বিশ্বাস আস্থা মানুহৰ যে থাকিব পাৰে তাৰ পৰা শিক্ষা লোৱাটো বুজায় থ্ৰেছল কনচেপ্ট হৈছে য'ত লাৰ্ণাৰ পাৰ্চপেক্টিভটোক চেঞ্জ কৰাত অলপ গুৰুত্ব দিয়ে ৰাইজমেটিক হৈছে নন লাইনাৰ এটা লাইনত মানে এডুকেশ্যন লোৱাটো সম্ভৱ নহয় এইটো বহুত ডাইনেমিক হয় আনপ্ৰেডিক্টেবল হয় এম্বডিড লাৰ্ণিঙত কি হয় ফিজিকেল বডিটো বহুত বেছি জড়িত হয় লাৰ্ণিং প্ৰচেছত আৰু কগনিশ্যনটো বহুত বেছি মানে অকল ব্ৰেইনৰ লগত জড়িতই হ'ব তেনেকুৱা নহয় কৈছে এইটো চেঞ্চৰী এক্সপেৰিয়েঞ্চৰ পৰা বহুত বস্তু আহি যায় যেনে চেঞ্চৰী এক্সপেৰিয়েঞ্চ মানে ধৰি লওক চকু কাণ নাক মুখ জিভা ছাল তেনেকুৱাৰ পৰা বহুত বস্তু শিকে নেক্সট প্ৰশ্ন In a classroom setting, a teacher decides to use flipped classroom methodology. What is the primary benefit of this approach? Classroom
মোৰ যদি প্ৰসংগত আমি কথা কওঁ এজন শিক্ষকে যদি ফ্লিপ ক্লাছৰুম মেথডলজি ব্যৱহাৰ কৰে তেতিয়াহ'লে ইয়াৰ প্ৰাইমেৰী বেনিফিটটো কি হ'ব ডাইৰেক্ট উত্তৰলৈ যাওঁ ষ্টুডেণ্টছ ৰিচিভ ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন এট হোম এণ্ড এংগেজ hands on activities during class time. Next, a teacher notices that some students learn better through practical experiments rather than lectures. According to Kolb's experiential learning theory, what learning style does this suggest? এজন শিক্ষকে নটিচ কৰিলে যে তেওঁ লক্ষ্য কৰিলে যে কিছুমান ষ্টুডেণ্ট প্ৰেক্টিকেল এক্সপেৰিমেণ্ট কৰাত বহুত বেছি কথা শিকিছে লেকচাৰ দিয়াতকৈ কলবৰ এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিং থিয়ৰীৰ মতে তলৰ কোনটো লাৰ্ণিং ষ্টাইল ইয়াক কোৱা যাব ৰিফ্লেক্টিভ অবজাৰভেশ্যন এবষ্ট্ৰেক্ট কনচেপচুৱেলাইজেশ্যন এক্টিভ এক্সপেৰিমেণ্টেশ্যন পেছিভ লিছনিং এক্টিভ এক্সপেৰিমেণ্টেশ্যন শুদ্ধ উত্তৰ নেক্সট উইথ টিচিং ষ্ট্ৰেটেজি এলাইন্স বেষ্ট উইথ ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন তলৰ কোনটো শিক্ষণ কৌশল ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনৰ লগত খুব ভালকৈ মিলে using the same lesson plan for all students allowing students to choose from a variety of activities based on their learning preferences and abilities, standardizing tests to measure all students equally, focusing exclusively on lecture-based teaching, allowing students to choose from a variety of activities based on their learning preference and abilities. Next, when applying scaffolding in a classroom, a teacher should যেতিয়া আমি স্কেফল্ডিং টেকনিক বা লাৰ্ণিং থিয়ৰীটো ব্যৱহাৰ কৰোঁ ক্লাছৰুমৰ ক্ষেত্ৰত তেতিয়াহ'লে এজন শিক্ষকে কি কৰা উচিত প্ৰভাইড অনগয়িং ছাপৰ্ট ডেট গ্ৰেজুৱেলি ডিক্ৰিজেছ এজ ষ্টুডেণ্ট বিকাম মোৰ কম্পিটেণ্ট এইটো হৈছে শুদ্ধ উত্তৰ ইয়াতে চমু ভিডিঅ'টি সামৰিছোঁ ধন্যবাদ